মই কেলা গান নাগাওঁ। আপুনি কেলা দৈ কথা নক'ব। শুনক, অসমৰ টপ ছিংগাৰ হ'ব পাৰে। কেলা দৈ কথা নক'ব। এইবোৰ প্ৰনাউন্সিয়েশ্যন ভুল নকৰিব। আপুনি কেলা দৈ কথা নক'ব। অভদ্ৰামী কথা নক'ব। প্ৰনাউন্সিয়েশ্যন ভুল নকৰিব আপুনি। কেলা বুলি আপুনি কথা নক'ব। আপুনি অসমৰ গোটেই পইচা ঘূৰাই দে। তুমি যেন পপিয়া তৰা কেতিয়াবা গান গাবলৈ মন যায়, কেতিয়াবা গান গাবলৈ মন যায়। আজি মোৰ মন নাই, মই নাগাওঁ। বাই বাই, লাভ ইউ। নমস্কাৰ প্ৰিয় দৰ্শক, এয়া আছিল জুবিন গাৰ্গৰ যোৱাকালি হৈ যোৱা শিৱসাগৰত যি সংগীতা অনুষ্ঠান আছিলে, যি সাংস্কৃতিক সন্ধিয়াৰ বাবে তেখেতক আমন্ত্ৰণ কৰিছিলে। আৰু আপোনালোকে দেখিবলৈ পাইছিল জুবিন গাৰ্গে হঠাতে অনুষ্ঠান